हेलो एवरीवान, पुनर एबार वेलकम टू द स्टडी। ए भिडियोत आमी मुद्रा और बैंक व्यवस्था नामर अध्यायटोर पोरा एच एस सेकेंड इयर फाइनल एग्जाम बिलाकत अर्थात विगत बछरबोरत जिबोर प्रश्न आहिसिल हे प्रश्न समूह आलोचना करिम। तृतीय अध्यायर एटो हैछे पार्ट फाइव। इयार आगर पार्ट समूह आरु माइक्रो इकोनॉमिक्स मैक्रो इकोनॉमिक्स लगते इंग्राजी मेन बुक जितु फ्लेमिंगो आछे फ्लेमिंगोर क्वेश्चन एन्सार समूह लगते इंग्राजी ग्रामारर भिडिओ समूह चाबर कारणे आपोनलोके कमेंट डेसक्रिप्शन आरु आई बुटाम आरु भिडिओर हेखत थका लिंक समूह चुई दिब। फ्रेंड्स, आपोनलोकक अनुरोध जनाइछो जदि एतियालोके आपोनलोके एडु स्टाडी चेनेलटो सबस्क्राइब करा नाय नतुबा एइ चेनेलत आपोनलोके नतुनके आहिसे तेन्ते चेनेलटो सबस्क्राइब करि उसर थका बेल आइकनटो प्रेस करि दिब। सो देरी नकराकै लेट्स स्टार्ट द लेसन। प्रथम क्वेश्चन लई प्रथम क्वेश्चन कि बुली कैसे भारतवर्षत कागजी मुद्रा प्रचलन करा मुद्रण कर्तृपक्ष नाम लिखा एटो हैछे फर्स्ट क्वेश्चन आरु इयार एन्सार तो हबो रिजर्व बैंक अफ इंडिया अर्थात आमी लिखिब पारो भारतीय रिजर्व बैंक बुली। गतिके आपोनलोके एन्सार तो एडखरे लिखि लब, क्वेश्चन तो लिखि लब, तारपिछत एन्सार तो लिखि लब। एन्सार बिलाक मय कहे जाम कारण इमान हबो एन्सार टाइपिंग कराटो बर मुस्किल हय, अखमिया टाइपिंग तो अलप असुविधाओ हय। गतिके मैं टाइपिंग करि लुवा नाय एन्सार समूह मैं कह जाम, आपोनलोके धुनियाके शुनि लै निजर कपि पेन लै लिखि जाब आरु प्रयोजन हले भिडिओटो एबार पज करि दिब, लिखि हर पिछत आकौ स्टार्ट करि लब, कथाखिनि भालदरे शुनिब। गतिके সেইখিনি আপোনালোকে কৰি ল'ব বুলি আশা ৰাখিলোঁ। যেতিয়া ধুনীয়াকৈ সম্পূৰ্ণ চেণ্টেন্সত এনচাৰ দিব পৰীক্ষাত কেতিয়াও এনচাৰটো এটা শব্দৰে নিদিব, যদি কোৱা থাকে এটা শব্দৰে এনচাৰ দিয়া বুলি তেতিয়াহে দিব, নহ'লে সম্পূৰ্ণ চেণ্টেন্সত এনচাৰ দিয়াটো চেষ্টা কৰিব। ইয়াত লিখিব যে ভাৰতবৰ্ষ কাগজী মুদ্ৰা প্ৰচলন কৰা মুদ্ৰণ কৰ্তৃপক্ষটোৰ নাম হৈছে ভাৰতীয় ৰিজাৰ্ভ বেংক বা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। তেতিয়া ফ্ৰেণ্ডছ, আপোনালোকে কমেণ্টত এটা মোক এনচাৰ জনাব, কমেণ্টত লিখিব যে ভাৰতবৰ্ষত ধাতু মুদ্ৰা প্ৰচলন কৰা মুদ্ৰণ কৰ্তৃপক্ষটোৰ নাম লিখা। ইয়াৰ এনচাৰটো আপোনালোকে মোক জনাব আৰু কমেণ্টত লিখিব, চাওঁ কিমানজনে শুদ্ধ উত্তৰ লিখে। আশা ৰাখিছোঁ সকলোৱে শুদ্ধ উত্তৰ লিখিব। আহিছোঁ ছেকেণ্ড কুৱেশ্যনলৈ। ছেকেণ্ড কুৱেশ্যনত কি আছে, নগদ জমা অনুপাত কি, নগদ জমা অনুপাত কি। এতিয়া নগদ জমা অনুপাত বুলি ক'লে আমি এইটো কিহৰ লগত, এই ধাৰণাটো কিহৰ লগত জড়িত সেইটো ভালকৈ জানিব লাগিব। নগদ জমা অনুপাতটো হৈছে বাণিজ্যিক বেংকসমূহৰ লগত জড়িত ধাৰণা। এইটো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া বা চেণ্ট্ৰেল বেংক বা কেন্দ্ৰীয় বেংক বুলি যাক আমি অসমীয়াত কওঁ, কেন্দ্ৰীয় বেংকৰ লগত জড়িত ধাৰণা নহয়। এইটো হৈছে বাণিজ্যিক বেংকৰ লগত জড়িত ধাৰণা। গতিকে এতিয়া মই ইয়াৰ এনচাৰসমূহ কৈ দিছোঁ। এনচাৰসমূহ আপোনালোকে এতিয়া লিখি ল'ব ইয়াৰ এনচাৰটো কি হ'ব, নগদ জমা অনুপাত কাক বোলে। আৰু ইয়াৰ আগৰ পাৰ্ট যিবিলাক আছিলে, এই ভিডিঅ'টো যিটো বনাইছোঁ মই পাঁচ নম্বৰ পাৰ্ট হয় এইটো, ইয়াৰ আগৰ যিবিলাক পাৰ্ট আছিলে গোটেই পাৰ্টবিলাকত এইবিলাক কুৱেশ্যন আনচাৰ আপোনালোকে পাব। পাৰ্টবিলাক ভালদৰে চাই ল'ব, সেইখিনি ধুনীয়াকৈ বুজাই দিয়া আছে। কথাখিনি যদি বুজি পায় তেতিয়া পৰীক্ষাত লিখাটো সহজ হ'ব আৰু লগতে মুখস্থ কৰাটো সহজ হ'ব। চ' আপোনালোকে আগতীয়াকৈ কথাখিনি বুজি ল'ব, তাৰপিছতে কুৱেশ্যন আনচাৰ এই পাৰ্টটো পাঁচ নম্বৰ পাৰ্টটো চাই ল'ব। এতিয়া আমি নগদ জমা অনুপাত কাক বোলে তাৰ এনচাৰ দিবলৈ হ'লে এনচাৰটো লিখি লওক। মই কৈ গৈছোঁ, বাণিজ্যিক বেংকে মুঠ আমানতৰ যিটো অংশ কেন্দ্ৰীয় বেংকত জমা থ'ব লাগে সেই অংশটোৱে হ'ল নগদ জমা অনুপাত। আকৌ এবাৰ কৈছোঁ, ধুনীয়াকৈ লিখক যে বাণিজ্যিক বেংকে মুঠ আমানতৰ যিটো অংশ কেন্দ্ৰীয় বেংকত জমা থ'ব লাগে সেই অংশটোৱে হ'ল নগদ জমা অনুপাত। চ' আশা ৰাখিছোঁ সকলোৱে বুজি পাইছে আৰু লিখি গৈছে। আৰু এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ, যিহেতু এতিয়া দীপাৱলী চলি আছে, দীপাৱলী চলি থকাৰ কাৰণে অলপ হাই হুলস্থুল আপোনালোকে পাব পাৰে, যথেষ্ট উৎসাহেৰে উলহ মালহেৰে ক'ভিড নাইণ্টিনৰ পিছত ৰাইজে দীপাৱলী মনাইছে। গতিকে তাত আমি ক'ব লগা একো নাই। আৰু বাহিৰা যিখিনি ছাউণ্ড কিবা আৱাজ চাৱাজ আপোনালোকে শুনি থাকিব পাৰে, গতিকে সেইখিনি আপোনালোকে কাণসাৰ নিদিব। আপোনালোকে ভিডিঅ'ত যিখিনি কথা আলোচনা কৰি আছোঁ সেই কথাকেইটাতে আপোনালোকে বেছিকৈ গুৰুত্ব দিব। চ' আহিছোঁ তিনি নম্বৰ কুৱেশ্যনত। তিনি নম্বৰ কুৱেশ্যন কি আছে, উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰাৰ সংজ্ঞা দিয়া। এতিয়া উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰাৰ সংজ্ঞা দিয়া বুলি ক'লে, উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰাটো মই কোনো পাৰ্টতে উল্লেখ কৰা নাই। এতিয়ালৈকে চাৰিটা পাৰ্ট আপলোড কৰিলোঁ অলৰেডি, এইটো হৈছে পাঁচ নম্বৰ পাৰ্ট। গতিকে কোনো পাৰ্টতে উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰা কাক বোলে মই তাৰ কথাটো উল্লেখ কৰা হোৱা নাই। আৰু এইটো এক নম্বৰ কুৱেশ্যন আছিলে আৰু এইটো আহিছিলে 2013 চনত।
এইচ এছ ফাইনেল 2013 চনত কুৱেশ্যনটো আহিছিলে। আৰু ইয়াত মই ইয়াৰ এনচাৰটো কৈ দিছোঁ, তাৰপিছত লগতে এইটো ডিটেইল মই অকণমান আপোনালোকক এতিয়া বুজাই দিম এই দেশতে। চ' ইয়াত কি আছে, মুদ্ৰা যোগানৰ যিটো অংশ দেশৰ কেন্দ্ৰীয় বেংকে প্ৰত্যক্ষভাৱে নিয়ন্ত্ৰণ কৰে সেই অংশটোৱেই উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰা। উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰা কাক বোলে বা সংজ্ঞা দিয়া বুলি যদি কোৱা হয়, তেতিয়া আমি লিখিব লাগিব মুদ্ৰা যোগানৰ যিটো অংশ দেশৰ কেন্দ্ৰীয় বেংকে প্ৰত্যক্ষভাৱে নিয়ন্ত্ৰণ কৰে সেই অংশটোৱেই উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰা। আশা কৰিছোঁ সেয়া বুজি পাইছে। চ' এতিয়া এই মুদ্ৰা যিহেতু উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰা আছে, গতিকে মুদ্ৰাৰ কেইটামান ভাগ আছে সেইখিনি ইম্পৰ্টেণ্ট হয়, গোটেইখিনি জানি থোৱাটো বেছি ভাল হ'ব, গতিকে আমি সেইখিনি চাই লওঁ আগতীয়াকৈ। চ' উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰাৰ ইয়াত ডেফিনেশ্যনটো দিয়া হৈছে এনেদৰে, দেশ এখনত যোগান ধৰা মুদ্ৰাৰ যিটো অংশ কেন্দ্ৰীয় বেংকে প্ৰত্যক্ষভাৱে নিয়ন্ত্ৰণ কৰে সেই অংশটোৱে হ'ল উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰা। ইয়াৰ পৰা লিখি ল'ব পাৰিব, এই মুদ্ৰা নিয়ন্ত্ৰণৰ জৰিয়তে কেন্দ্ৰীয় বেংকে মুদ্ৰাৰ যোগান কম বেছি কৰিব পাৰে। অৰ্থাৎ ইয়াত কুৱেশ্যন এটা হ'ব, সেইটো কাৰণে মই এইটো উলিয়াই দিছোঁ যে কোনটো মুদ্ৰাৰ জৰিয়তে কেন্দ্ৰীয় বেংকে মুদ্ৰাৰ যোগান নিয়ন্ত্ৰণ কৰিব পাৰে। কুৱেশ্যনটো এনেদৰে হ'ব, আপোনালোকে কুৱেশ্যনটো লিখি লওক, কোনটো মুদ্ৰাৰ জৰিয়তে কেন্দ্ৰীয় বেংকে মুদ্ৰাৰ যোগান কম বেছি কৰিব পাৰে বা নিয়ন্ত্ৰণ কৰিব পাৰে। আৰু তাৰ এনচাৰ হ'ব উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰাৰ জৰিয়তে কেন্দ্ৰীয় বেংকে মুদ্ৰাৰ যোগান কম বেছি কৰিব পাৰে। আৰু এইটো হৈছে ইয়াৰ ডেফিনেশ্যন, এইটো ধুনীয়াকৈ লিখি ল'ব। চ' আহিছোঁ অন্য কিছুমান মুদ্ৰালৈ। অন্য কিছুমান মুদ্ৰা আছে ইয়াত, এই মুদ্ৰাসমূহ সকলো জানিব লাগিব, মষ্ট ইম্পৰ্টেণ্ট হয় এইখিনি। এতিয়া প্ৰথম মুদ্ৰাটো ইয়াত কি হৈছে, এই গোটেইখিনি ইয়াৰ কুৱেশ্যন পাব পিছত। চ' ইয়াত আছে প্ৰথমে সামগ্ৰী মুদ্ৰা। সামগ্ৰী মুদ্ৰাটো হৈছে কি, সামগ্ৰী মুদ্ৰা বিনিময় প্ৰথাত সামগ্ৰী আছিল বিনিময়ৰ মাধ্যম, সামগ্ৰীয়ে আছিল হিচাপ নিকাচৰ মুদ্ৰাৰ লগতে প্ৰকৃত মুদ্ৰাও। অৰ্থাৎ বিনিময় প্ৰথাত যিবোৰ সামগ্ৰী মুদ্ৰাৰ বিনিময়ত লেনদেন কৰা হৈছিলে তাকে কি বুলি কয়, সামগ্ৰী মুদ্ৰা বুলি কোৱা হয়। বিনিময় প্ৰথাত যিবোৰ সামগ্ৰী মুদ্ৰাৰ বিনিময়ত বা মুদ্ৰাৰ সলনি লেনদেন কৰা হৈছিলে তাকে কি বুলি কয়, সামগ্ৰী মুদ্ৰা বুলি কোৱা হয়। চ' নেক্সট আছে কি, জন্তু মুদ্ৰা। জন্তু মুদ্ৰা মানে হৈছে জন্তু একোটা বিশেষকৈ ছাগলী বিনিময়ৰ মাধ্যম হ'লে জন্তু মুদ্ৰাৰ সৃষ্টি হয়। অৰ্থাৎ ইয়াৰ ডেফিনেশ্যনটো আমি যদি দিব লগা হয় জন্তু মুদ্ৰাৰ, তেতিয়া আমি লিখিব লাগিব বিনিময়ৰ মাধ্যম হিচাপে যদি জন্তুৰ ব্যৱহাৰ কৰা হয় তাকে জন্তু মুদ্ৰা বুলি কোৱা হয়। ডেফিনেশ্যনটো তেনেকৈ দিলে হ'ল, বিনিময়ৰ মাধ্যম হিচাপে যদি জন্তু একোটা ব্যৱহাৰ কৰা হয় তাকে জন্তু মুদ্ৰা বোলে। নেক্সট 3 নম্বৰ কি আছে, ধাতুগত মুদ্ৰা আছে। সোণ বা ৰূপৰ গ্ৰহণযোগ্যতা আছে, এই দুয়োবিধ ধাতু বেলেগ বেলেগ বা একেলগে বিনিময়ৰ মাধ্যম হ'লে ধাতুগত মুদ্ৰাৰ প্ৰচলন হয়। অৰ্থাৎ ফ্ৰেণ্ডছ ইয়াত কি কৈছে যে সোণ বা ৰূপ দুটা ধাতুৰ কথা কৈছে। এতিয়া কেৱল আমি সোণ বা ৰূপ বুলি ক'লে নহ'ব, কাৰণ আজি কোনো সোণৰ মুদ্ৰা বা ৰূপৰ মুদ্ৰা আজি ব্যৱহাৰ নহয়, আমি দেখিবলৈ পোৱাই নাই। আগৰ জেনেৰেশ্যনে যদি দেখিছিলে সেইটো বেলেগ কথা, কিন্তু আমাৰ ইয়াত যিটো জেনেৰেশ্যন আছে আমি এতিয়ালৈকে সোণৰ মুদ্ৰা বা ৰূপৰ মুদ্ৰা দেখি পোৱা নাই। চ' এতিয়া আমি যিবিলাক ধাতুগত মুদ্ৰাবিলাক দেখিছোঁ সেইবিলাক হৈছে কিছুমান ষ্টীলৰ আছে, কিছুমান নিকেলৰ আছে, আৰু কিছুমান কিহৰ আছে, এলুমিনিয়ামৰ আছে, বা তাত মিশ্ৰ ধাতু কিছুমান ব্যৱহাৰ কৰা হৈছে। গতিকে আমি লিখিব লাগিব ইয়াৰ ডেফিনেশ্যনটো, কেৱল সোণ বা ৰূপক গুৰুত্ব দি লিখিলে নহ'ব, যে ধাতুৰে তৈয়াৰী মুদ্ৰাসমূহকে ধাতুগত মুদ্ৰা বোলে। আমি এনেকৈ ক'লে হ'ল, ধাতুৰে তৈয়াৰী মুদ্ৰা যদি বিনিময়ৰ মাধ্যম হিচাপে প্ৰচলিত হয় তাকে ধাতুগত মুদ্ৰা বোলে। আকৌ কৈছোঁ যে ধাতুৰে তৈয়াৰী মুদ্ৰা যদি বিনিময়ৰ মাধ্যম হিচাপে প্ৰচলন হয় তাকে ধাতুগত মুদ্ৰা বোলে। নেক্সট আছে কাগজী মুদ্ৰা। কাগজী মুদ্ৰাই ধাতুগত মুদ্ৰাৰ স্থান অধিকাৰ কৰিছে, বিনিময়ৰ মাধ্যম হিচাপে কাগজী মুদ্ৰাৰ ব্যৱহাৰ হৈছে, পূৰ্বৰ কাগজী মুদ্ৰা সমমূল্যৰ সোণ বা ৰূপলৈ পৰিৱৰ্তিত হৈছিলে। উদাহৰণস্বৰূপে 100 টকাৰ কাগজী মুদ্ৰা 100 টকা মূল্যৰ সোণ বা ৰূপলৈ ৰূপান্তৰিত হৈছিলে। এনে কাগজী মুদ্ৰাক প্ৰতিনিধিত্বমূলক সোণ বা ৰূপৰ প্ৰতিনিধি বা পৰিৱৰ্তনীয় কাগজী মুদ্ৰা বোলা হৈছিলে। বৰ্তমান কাগজী মুদ্ৰা হ'ল অপ্ৰতিনিধিত্বমূলক বা অপৰিৱৰ্তনীয় কাগজী মুদ্ৰা। এই মুদ্ৰা পূৰ্বৰ দৰে সোণ বা ৰূপলৈ ৰূপান্তৰিত নহয়। চ' ফ্ৰেণ্ডছ, এইডোখৰে কোৱা হৈছে যে কাগজী মুদ্ৰা হৈছে কি, ধাতুগত মুদ্ৰাৰ স্থান অধিকাৰ কৰিছে। অৰ্থাৎ প্ৰথম অৱস্থাত কি আছিলে, যেতিয়া জনসংখ্যা কম আছিলে আৰু বেছিকৈ কি হৈছিলে, বিনিময়ৰ মাধ্যম হিচাপে কি কৰা হৈছিলে, বিনিময় প্ৰথাই আছিলে সেই সময়ত, মানুহে সামগ্ৰীৰ সলনি সামগ্ৰীকে ব্যৱহাৰ কৰিছিলে
বিনিময় মাধ্যম হিচাপে। কিন্তু যেতিয়া লাহে লাহে কি হৈছে, ধাতুগত মুদ্ৰাৰ স্থান অধিকাৰ কৰিলে, ধাতুগত মুদ্ৰা বিনিময়ৰ সামগ্ৰী বিনিময় হোৱা হ'ল, তাৰপিছত লাহে লাহে ধাতুৰ অভাৱ ঘটিলে, জনসংখ্যা যিহেতু বাঢ়ি গ'ল, যাৰ ফলস্বৰূপে কি হ'ল, কাগজী মুদ্ৰাৰ স্থান অধিকাৰ কৰিলে। আৰু সেই সময়ত কাগজী মুদ্ৰা কি আছিলে, কাগজী মুদ্ৰা আছিলে প্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰা, প্ৰতিনিধিত্বমূলক অৰ্থাৎ সেয়া সোণ বা ৰূপৰ প্ৰতিনিধি আছিলে। অৰ্থাৎ 100 টকা কাগজী মুদ্ৰাৰ বিনিময়ত 100 টকা মূল্যৰ যিমান সোণ বা ৰূপ আছিলে, সেই ৰূপৰ বিনিময় হৈছিলে। অৰ্থাৎ মই যদি 100 টকা লৈ দোকান এখনলৈ যাওঁ আৰু মই সেই দোকানখনত যদি সোণ বা ৰূপ উপলব্ধ আছে, তেতিয়া 100 টকা মূল্যত যিমান সোণ বা ৰূপ পোৱা যায় সেয়া মই সেই দোকানখনৰ পৰা ল'ব পাৰিছিলোঁ। সেইটো আছিলে প্ৰথম অৱস্থাৰ কাগজী মুদ্ৰা, যি ধাতুৰ স্থান অধিকাৰ কৰিছিলে। কিন্তু বৰ্তমানৰ যি কাগজী মুদ্ৰা আছে, বৰ্তমানৰ কাগজী মুদ্ৰাসমূহ অপ্ৰতিনিধিত্বমূলক মুদ্ৰা বা অপৰিৱৰ্তনীয় কাগজী মুদ্ৰা। অৰ্থাৎ এইসমূহ কাগজী মুদ্ৰাক আমি কোনো সোণ বা ৰূপলৈ পৰিৱৰ্তন কৰিব নোৱাৰোঁ। অৰ্থাৎ প্ৰয়োজন হ'লে আমি কি কৰিব লাগিব, সোণ বা ৰূপ কিনিব লাগিব, কিন্তু সোণ বা ৰূপলৈ পূৰ্বৰ দৰে কিন্তু ৰূপান্তৰ নহয়। পূৰ্বৰ দৰে মোৰ লগত যদি 100 টকা আছে, 100 টকাৰ মই প্ৰয়োজন হ'লে তাক সোণ বা ৰূপলৈ ৰূপান্তৰিত কৰিব পাৰোঁ, কিন্তু এতিয়া নোৱাৰোঁ। গতিকে সেয়া হৈছে কাগজী মুদ্ৰা। অৰ্থাৎ কাগজেৰে যি মুদ্ৰা তৈয়াৰী হয়, কাগজেৰে তৈয়াৰী মুদ্ৰা যদি বিনিময়ৰ মাধ্যম হিচাপে প্ৰচলন কৰা হয়, তাকে কাগজী মুদ্ৰা বোলে। ডেফিনেশ্যনটো এনেকৈ দিলে হ'ল, যদি শ্বৰ্ট কুৱেশ্যন আহে তেতিয়া শ্বৰ্ট কুৱেশ্যনৰ ডেফিনেশ্যনটো কি হ'ব, কাগজেৰে তৈয়াৰী মুদ্ৰা বিনিময়ৰ মাধ্যম হিচাপে প্ৰচলন হ'লে তাকে কাগজী মুদ্ৰা বোলে। ধুনীয়াকৈ লিখি ল'ব। আহিছোঁ নেক্সট মুদ্ৰা, কি হৈছে বিহিত মুদ্ৰা, মষ্ট ইম্পৰ্টেণ্ট, ভালকৈ মনত ৰাখিব লাগিব। যি মুদ্ৰাৰ গ্ৰহণযোগ্যতা বিধিসন্মত, সেই মুদ্ৰাই বিহিত মুদ্ৰা। অৰ্থাৎ যি মুদ্ৰাৰ গ্ৰহণযোগ্যতা বিধিসন্মত, বিধিসন্মত মানে আইনৰ দ্বাৰা প্ৰতিশ্ৰুতি দিয়া থাকে যে মুদ্ৰাটো কি হ'ব, গ্ৰহণযোগ্য হ'ব লাগিব। অৰ্থাৎ আইনে সেই মুদ্ৰা যদি কোনোবাই গ্ৰহণ নকৰে, তেতিয়া কি হয়, আইনমতে সেই মানুহজন দণ্ডনীয় হ'ব। ইয়াত দেখিছে কথাটো, এনে মুদ্ৰা গ্ৰহণ কৰিবলৈ আপত্তি দৰ্শোৱাজন আইনমতে দণ্ডনীয় হ'ব। ভাৰতবৰ্ষত বৰ্তমান প্ৰচলিত কাগজী মুদ্ৰা আৰু ধাতু মুদ্ৰা বিহিত মুদ্ৰা, ভাৰতবৰ্ষৰ বৰ্তমানে আমি যিবিলাক কাগজী মুদ্ৰা বা ধাতু মুদ্ৰা ব্যৱহাৰ কৰিছোঁ, সেই মুদ্ৰাসমূহ হৈছে কি, বিহিত মুদ্ৰা। বিহিত মুদ্ৰা দুই প্ৰকাৰৰ, সসীম বিহিত মুদ্ৰা আৰু অসীম বিহিত মুদ্ৰা। এতিয়া সসীম আৰু অসীমৰ কথাটো হৈছে কি, ইয়াত কৈছে যি বিহিত মুদ্ৰাৰ সহায়ত সীমিত মূল্যৰ লেনদেনহে সম্পাদন কৰিব পাৰি, সেই মুদ্ৰা হৈছে সসীম বিহিত মুদ্ৰা। সসীম বিহিত মুদ্ৰা হ'লে কি হ'ব, যে সীমিত মূল্যৰ লেনদেন হ'ব। যি বিহিত মুদ্ৰাৰ সহায়ত সীমিত মূল্যৰ লেনদেন সম্পন্ন হয়, তাকে সসীম বিহিত মুদ্ৰা বোলে। এই মুদ্ৰা নাথাকিলে কিছুমান লেনদেনৰ ক্ষেত্ৰত আহুকালে দেখা দিব। ধৰি লোৱা হ'ল, তুমি এডৰা ভূমি বিক্ৰী কৰিছা, ভূমিডৰাৰ মূল্য 10 লাখ টকা। তুমি ক্ৰয় কৰোঁতাজনে ভূমি ক্ৰয় কৰোঁতাজনে 10 লাখ টকা কম মূল্যৰ মুদ্ৰাৰ ৰূপত আদায় দিলে তোমাৰ অসুবিধা নহ'ব জানো। গতিকে কম মূল্যৰ কাগজী বা ধাতু মুদ্ৰা এই ক্ষেত্ৰত সীমিত বা অসীম বিহিত মুদ্ৰা হ'ব, অধিক মূল্যৰ মুদ্ৰা হ'ব অসীম বিহিত মুদ্ৰা। এই মুদ্ৰাৰ ক্ষেত্ৰত অসীম বিহিত মুদ্ৰা হ'ব পাৰে। এই মুদ্ৰাৰ সহায়ত অধিক মূল্যৰ লেনদেন সম্পাদন কৰিব পাৰি। উদাহৰণটোত কৰা 10 লাখ টকা এই মুদ্ৰাৰ ৰূপতে আদায় দিব পাৰি। অৰ্থাৎ ভালকৈ যদি আমি ক'বলৈ যাওঁ, তেতিয়া আমাক কি প্ৰয়োজন হ'ব, সসীম আৰু অসীম। আৰু সসীম আৰু অসীমৰ ডেফিনেশ্যন আমি এইডোখৰ পৰা দিব পাৰিম, যি বিহিত মুদ্ৰাৰ সহায়ত সীমিত মূল্যৰ লেনদেনহে সম্পন্ন কৰিব পাৰি, সেই মুদ্ৰাক সসীম বিহিত মুদ্ৰা বোলে। আৰু যদি অসীমৰ ডেফিনেশ্যনটো দিব লগা হয়, তেতিয়া আমি লিখিব লাগিব যি বিহিত মুদ্ৰাৰ সহায়ত অসীম মূল্যৰ লেনদেন সম্পন্ন কৰিব পাৰি বা অধিক মূল্যৰ লেনদেন সম্পন্ন কৰিব পাৰি, সেই মুদ্ৰাক অসীম বিহিত মুদ্ৰা বোলে। আশা কৰিছোঁ সকলোৱে বুজি পাইছে। নেক্সট আছে কি, অবিহিত মুদ্ৰা। এতিয়া অবিহিত মুদ্ৰাৰ উদাহৰণ দিয়া, এই কুৱেশ্যনটো হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামত আহিব পাৰে, গতিকে আপোনালোকে ভালকৈ চাব। যি মুদ্ৰাৰ গ্ৰহণযোগ্যতা আইনসংগত নহয়, অৰ্থাৎ যিটো গ্ৰহণ কৰিব লাগে বুলি আইনে আমাক বাধ্য নকৰায়, আইনমতে আমি সেই মুদ্ৰাটো গ্ৰহণ কৰিবলৈ বাধ্য নহয়, অৰ্থাৎ যি মুদ্ৰা গ্ৰহণ নকৰিলে আইন উলংঘা কৰাটো নুবুজায়, সেই মুদ্ৰাই হ'ব অবিহিত মুদ্ৰা। ডেফিনেশ্যনটো ধুনীয়াকৈ দিছে শ্বৰ্টকৈ।
আর উদাহরণ দিয়া বলে যদি কব চেক মুদ্রা কথা আমি কব লাগিব। নেক্সট হয়েছে কি আদেশী মুদ্রা, সরকারি আদেশের ভিত্তিত যি মুদ্রা বিনিময়ের মাধ্যম হিসাবে গ্রহণ করা হয় সেই মুদ্রাই হব আদেশী মুদ্রা। কাগজী বা ধাতু মুদ্রা আদেশী মুদ্রার উদাহরণ, সরকারি কর্তৃপক্ষের দ্বারা এই মুদ্রা সমর্থিত। অর্থাৎ আদেশী মুদ্রা মানে কি সরকারি আদেশের ভিত্তিতে আমি যি মুদ্রার বিনিময়ের মাধ্যম হিসাবে গ্রহণ করো তাকে আদেশী মুদ্রা বোলে। ধুনিয়াকে ডেফিনেশন দিয়ে দিব যে সরকারি আদেশের ভিত্তিত যি মুদ্রা বিনিময়ের মাধ্যম হিসাবে গ্রহণ করা হয়, সরকারি আদেশের ভিত্তিত ইয়াত কথাটা উল্লেখ করব লাগবে, কিওয়ার্ডস হয়েছে সরকারি আদেশের ভিত্তিত, তারপর হয়েছে আদেশী মুদ্রা। আদেশী মুদ্রা মানে কার আদেশের ভিত্তিত, সরকার আদেশের ভিত্তিত, সেয়া হয়েছে আদেশী মুদ্রা, আর সেইখিনি মুদ্রা বিনিময়ের মাধ্যম হিসাবে গ্রহণ করা হয়। নেক্সট আছে কি প্রতীক মুদ্রা, এটা প্রতীক মুদ্রা মানে কি হয়েছে যি মুদ্রার প্রদর্শিত মূল্য বা খোদিত মূল্য বা লিখিত মূল্য ইয়ার অন্তর্নিহিত মূল্য বা ধাতুগত মূল্যতকে অধিক সেই মুদ্রাই হব প্রতীক মুদ্রা। কাক বোলে ডেফিনেশন ধুনিয়াকে দিছে ইয়াত প্রতীক মুদ্রা কাক বোলে, যি মুদ্রার প্রদর্শিত মূল্য বা খোদিত মূল্য বা লিখিত মূল্য ইয়ার অন্তর্নিহিত মূল্য বা ধাতুগত মূল্যতকে অধিক সেই মুদ্রাই হব প্রতীক মুদ্রা। মুদ্রার উপর যেটো সংখ্যা লিখা থাকে সেইটো হল প্রদর্শিত মূল্য, যে 100 টাকার নোট এখনের উপর ভারতীয় সংবিধানের অষ্টম অনুসূচীত উল্লেখিত 22টা ভাষাত 100 শব্দটো লিখা থাকে। কিন্তু 100 টকীয়া নোটখন যি কাগজেরে তৈয়ারি সেই কাগজ টুকুরার মূল্য 100 টকাতকৈ বহুত কম হব। ঠিক সেইদরে 5 টকীয়া ধাতু মুদ্রার এটার উপর খোদিত থাকে 5 সংখ্যাটো, কিন্তু সেই মুদ্রাটো যি ধাতুরে তৈয়ারি সেই ধাতুর মূল্য 5 টকাতকৈ কম হব। বর্তমান আমি দেখা প্রায় সকলোবোৰ ধাতু মুদ্রা প্রতীক মুদ্রা, অর্থাৎ যিমানবিলাক ধাতু মুদ্রা আছে বা যিমানবিলাক কাগজী মুদ্রা আছে সকলোবোৰ হৈছে প্রতীক মুদ্রা বা প্রদর্শিত মুদ্রা। তাত যিটো মূল্য লিখা থাকে সেই মূল্যটো কি হব সেই ধাতু বা সেই কাগজ যিটোৰে মুদ্রাটো তৈয়াৰি হৈছে তার মূল্যতকৈ যথেষ্ট লিখিত মুদ্রাটো বেশি, লিখিত মূল্যটো বেশি, গতিকে সেয়েহে সেইটো হৈছে কি প্রতীক মুদ্রা, প্রতীক হিসাবে মুদ্রা, সেইটো তার কাগজৰ যিটো মূল্য সেইটো মূল্য হিসাবে মুদ্রা নহয়। নেক্সট আছে চেক মুদ্রা, চেক মুদ্রা হৈছে প্রকৃততে চেক মুদ্রা নহয়, মুদ্রা পরিশোধের এটা আদেশ মাথুন। চেক হৈছে কি এটা আদেশ, সেইকাৰণে চেকক কি বুলি কয় আদেশ মুদ্রা বুলিও কোৱা হয়। চেক একোখনৰ সাধারণ গ্রহণযোগ্যতা নাথাকে, চেক এখনের কি নাথাকে সাধারণ গ্রহণযোগ্যতা নাথাকে, অর্থাৎ সকলে ইয়া গ্রহণ নকৰিব পাৰে। উদাহরণস্বরূপে তুমি কিতাব এখন ক্রয় কৰিছা, কিতাবখনের দাম 200 টকা, 200 টকার চেক এখন লিখি তুমি দোকানীক দিলে দোকানিয়ে সেয়া গ্রহণ নকৰিব পাৰে বা কৰিবও পাৰে, যদিহে নকৰে দোকানীজনক তুমি কাঠগড়ালৈ নিব নোৱাৰিব, অর্থাৎ তেওঁ আইন মতে দণ্ডনীয় নহব, সেইটো কব বিচাৰিছে। কারণ চেকখন বিহিত মুদ্রা নহয়, অর্থাৎ সেইখিনি আমি আইনমতে আমি মানি ল বা মানি লওয়া মুদ্রা বা গ্রহণ করা মুদ্রা বা গ্রহণযোগ্য মুদ্রা নহয়, ইয়াক ধনাদেশ বা নিকট মুদ্রা বলেও কোৱা হয়। মোস্ট ইম্পর্টেন্ট চেকর আন এটা নাম হয়েছে কি ধনাদেশ বা নিকট মুদ্রা, নিয়ার মানি বলেও কোৱা হয় চেকক। নেক্সট 10 নম্বর কি আছে মান মুদ্রা, মান মুদ্রা কি কৈছে, মান মুদ্রা হল দেশখনের মুদ্রার এটা একক, এই এককর সৈতে বাকিবোৰ এককর মূল্য সম্পর্কিত। ভারতবর্ষত মান মুদ্রা হল টকাটো, 1 পয়সা হব টকাটোর 100 ভাগর এভাগ, সেয়া হৈছে মান মুদ্রা। নেক্সট কি আছে তপত মুদ্রা আছে, তপত মুদ্রা মানে হৈছে কি গভীর অর্থনৈতিক সংকটৰ গড়াহত পৰা দেশ এখনের মুদ্রার মূল্যলৈ যেতিয়া জল্পনা কল্পনার অন্ত নাথাকে তেতিয়া দেশখনের মূলধনের বহির্গমন হয়। মূলধনের বহির্গমনে তপত মুদ্রার সৃষ্টি করে, ভালকে মনে রাখব লাগবে তপত মুদ্রা কেতিয়া হয় যে যেতিয়া দেশখনের মূলধন কি হয় বহির্গমন হয়, আর দেশখনের মূলধনের বহির্গমন মানে বাহিরলৈ মূলধনখিনি বাহিরের বেলেগ দেশলৈ গুছি যায় সেইটোকে বহির্গমন বুলি কৈছে। দেশখনের পৰা মূলধনের বহির্গমন মানে হৈছে এখন দেশের পৰা মূলধনখিনি বাহিরলৈ যেতিয়া গুছি যায় তাকে কি বুলি কয় বহির্গমন বুলি কোৱা হয়, আর সেই বহিগমনের ফলতে কি হয় তপত মুদ্রার সৃষ্টি হয়, অর্থাৎ বহিগমনের ফলত মূলধনের বহিগমনের ফলত কি সৃষ্টি হয় তপত মুদ্রার সৃষ্টি হয় বা যি মুদ্রার সৃষ্টি হয় তাকে কি বলি কয় তপত মুদ্রা বলে কয়। ভালকে যদি আমি ডেফিনেশন দিব বিচার তেতিয়া হলে দেশ এখনের অর্থনৈতিক সংকটের সময়ত
দেশ এখনৰ পৰা মূলধনৰ বহিৰ্গমনৰ ফলত যি মুদ্ৰাৰ সৃষ্টি হয় তাকে তপত মুদ্ৰা বোলে। আৰু সেই মূলধনখিনিৰ বহিৰ্গমন বা বাহিৰৰ দেশলৈ সেই মূলধনখিনি কিয় গুচি যায় তাৰ কাৰণটো হৈছে অৰ্থনৈতিক সংকটৰ গৰাহত পৰা দেশ এখনৰ মুদ্ৰাৰ মূল্যক লৈ বিভিন্ন দেশে কি কৰিব জল্পনা কল্পনা কৰিব, অৰ্থাৎ সেই দেশখন কি হৈছে অৰ্থনৈতিক সংকটত পৰিছে গতিকে অন্য দেশে তাত কি কৰা থাকে বিনিয়োগ কৰা থাকে মূলধনৰ বিনিয়োগ কৰা থাকে, সেই মূলধনখিনি তেওঁলোকৰ দেশখন অৰ্থনৈতিক সংকটত ফচি যোৱাৰ ফলস্বৰূপে মূলধনখিনি ফচি যাব নেকি তেওঁলোকৰ মূলধনখিনি হেৰাই যাব নেকি সেই আকাংক্ষাতে মানুহে কি কৰিব নিজৰ মূলধনসমূহ উঠাই লৈ যাব, যাৰ ফলস্বৰূপে মূলধনৰ বহিৰ্গমন ঘটিব আৰু তপত মুদ্ৰাৰ সৃষ্টি হ'ব। 12 নম্বৰত কি আছে সংকুচিত মুদ্ৰা আছে। সংকুচিত মুদ্ৰা মানে হৈছে কেন্দ্ৰীয় বেংকৰ কাৰ্যৰ জৰিয়তে সংকুচিত মুদ্ৰাৰ সৃষ্টি হয়। উদাহৰণস্বৰূপে ভাৰতীয় ৰিজাৰ্ভ বেংকে সুদৰ হাৰ বৃদ্ধি কৰিলে সদস্য বেংকসমূহে কম পৰিমাণৰ ঋণ ল'ব, ফলস্বৰূপে সদস্য বেংকসমূহেও সুদৰ হাৰ বৃদ্ধি কৰিব, যাৰ ফলস্বৰূপে ঋণ লওঁতে কম পৰিমাণে সদস্য বেংকৰ বেংকসমূহৰ পৰা ঋণ ল'ব, ইয়াৰ ফলস্বৰূপে মুদ্ৰাৰ যোগান কমি যাব, এইদৰে সংকুচিত মুদ্ৰাৰ সৃষ্টি হ'ব। অৰ্থাৎ সংকুচিত মুদ্ৰা মানে হৈছে সংকুচিত মুদ্ৰাৰ ধাৰণাটো কেন্দ্ৰীয় বেংক আৰু বাণিজ্যিক বেংক দুয়োটা বেংকৰ লগতে জড়িত। প্ৰথম কথা হ'ল আমি ভালদৰে কেন্দ্ৰীয় বেংক আৰু বাণিজ্যিক বেংকৰ বেংক নামৰ আমাৰ যিটো 4 নম্বৰ পাৰ্ট আছিলে তাত ধুনীয়াকৈ আলোচনা কৰিছোঁ যে বাণিজ্যিক বেংকসমূহে কি কৰিব কেন্দ্ৰীয় বেংকৰ পৰা লোন ল'ব। অৰ্থাৎ যেতিয়া বাণিজ্যিক বেংকক টকাৰ প্ৰয়োজন হ'ব বা মুদ্ৰাৰ প্ৰয়োজন হ'ব তেতিয়া তেওঁলোকে কি কৰিব কেন্দ্ৰীয় বেংকৰ পৰা টকাখিনি তেওঁলোকে লোন হিচাপে বা মুদ্ৰাখিনি তেওঁলোকে লোন হিচাপে ল'ব বা ধাৰ হিচাপে ল'ব বা ঋণ হিচাপে ল'ব। গতিকে সেই টকাখিনি এতিয়া তেওঁলোকে কি কৰিব জনসাধাৰণক ঋণ হিচাপে প্ৰদান কৰিব। এতিয়া কথা হ'ল কি যদি দেশ এখনত কেন্দ্ৰীয় বেংকে নিৰীক্ষণ কৰি দেখিলে যে মুদ্ৰাৰ প্ৰচলন বেছি হৈছে, মুদ্ৰাৰ প্ৰচলন মানে মুদ্ৰাৰ যোগান বেছি হৈছে আৰু কেন্দ্ৰীয় বেংকে বিচাৰে যে মুদ্ৰাৰ যোগানটো দেশৰ অৰ্থনীতিত কমি যাব লাগে, তাৰ কাৰণে কেন্দ্ৰীয় বেংকে কি কৰিব সুদৰ হাৰ বঢ়াই দিব। তেতিয়া সুদৰ হাৰ যেতিয়া বাঢ়ি যাব বেছিকৈ সুদ যেতিয়া কেন্দ্ৰীয় বেংকক বাণিজ্যিক বেংকসমূহে প্ৰদান কৰিব লগা হ'ব তেতিয়া কি কৰিব কেন্দ্ৰীয় বেংকৰ পৰা বাণিজ্যিক বেংকসমূহে মুদ্ৰাসমূহ কমকৈ ধাৰলৈ ল'ব আৰু যাৰ ফলস্বৰূপে বাণিজ্যিক বেংকৰ ঋণ প্ৰদানৰ ক্ষমতা কম হ'ব আৰু তেওঁলোকে জনসাধাৰণক ঋণ কমকৈ দিব আৰু জনসাধাৰণৰ ঋণটো কমকৈ ল'ব কাৰণ সুদৰ হাৰ বেছি হৈছে, বেছি সুদৰ হাৰত ঋণটো কমকৈ লোৱা হয় গতিকে অট'মেটিকেলি কি হ'ব স্বতঃস্ফূৰ্তভাৱে অৰ্থনীতিখনত মুদ্ৰাৰ যোগান কমি যাব। সেইটো সংকুচিত মুদ্ৰা কেতিয়া সৃষ্টি হয় যেতিয়া কেন্দ্ৰীয় বেংকে দেশ এখনৰ বা অৰ্থনীতি এখনৰ মুদ্ৰাৰ যোগান হ্ৰাস কৰিব বিচাৰে তেতিয়া সংকুচিত মুদ্ৰাৰ সৃষ্টি হয়। আৰু সংকুচিত মুদ্ৰা সৃষ্টি কৰিবৰ কাৰণে কেন্দ্ৰীয় বেংকৰ আহিলা কি হ'ব সুদৰ হাৰ, সুদৰ হাৰটো হ'ব তেওঁলোকে সুদৰ হাৰটো যাক বেংক ৰেট বুলি কোৱা হয় বেংকৰ হাৰ সেই বেংকৰ হাৰটো বৃদ্ধি কৰি দিব। এইটো ভালদৰে মনত ৰাখিব। নেক্সট কি আছে সুলভ মুদ্ৰা। কেন্দ্ৰীয় বেংকে সুদৰ হাৰ হ্ৰাস কৰিলে ঋণ লওঁতাই অধিক ঋণ ল'ব, অৰ্থাৎ ইয়াৰ ওলোটা প্ৰথমে আমি যিটো পাইছিলোঁ সংকুচিত মুদ্ৰা তাৰ ওলোটা হৈছে সুলভ মুদ্ৰা। অৰ্থাৎ ইয়াত কি কৰিব কেন্দ্ৰীয় বেংকে সুদৰ হাৰটো হ্ৰাস কৰি দিব, কমাই দিব, যাৰ ফলস্বৰূপে বাণিজ্যিক বেংকসমূহে অধিক ঋণ ল'ব পাৰিব কম সুদৰ হাৰত আৰু তেওঁলোকেও কম সুদৰ হাৰত জনসাধাৰণক অধিক ঋণ প্ৰদান কৰিব পাৰিব, যাৰ ফলস্বৰূপে এখন অৰ্থনীতিত কি হ'ব মুদ্ৰা সুলভ হৈ পৰিব, অৰ্থাৎ মুদ্ৰাৰ যোগান বাঢ়ি যাব, সেইটো হৈছে মুদ্ৰা যোগান বৃদ্ধি হ'ব, এইদৰে সুলভ মুদ্ৰাৰ সৃষ্টি হ'ব। মুদ্ৰাৰ যোগান বৃদ্ধি হ'লে সুলভ মুদ্ৰাৰ সৃষ্টি হয়, মুদ্ৰাৰ যোগান কমি গ'লে সংকুচিত মুদ্ৰাৰ সৃষ্টি হয়, ভালকৈ মনত ৰাখিব কথাটো। কলা মুদ্ৰা, কলা মুদ্ৰা মানে হৈছে যি কলা টকা বুলি কয় কলা ধন বুলি কোৱা হয়। ছ' কলা মুদ্ৰাত কি কৈছে কলা মুদ্ৰাৰ উৎপত্তিৰ কাৰণ হ'ল অৰ্থনৈতিক অপৰাধ, যদি অৰ্থনৈতিক অপৰাধ সংঘটিত হয় তেতিয়া কলা মুদ্ৰা সৃষ্টি হয়, যেনে আয়কৰ ফাঁকি দিয়াটো অৰ্থনৈতিক অপৰাধ, এই অপৰাধে কলা মুদ্ৰাৰ সৃষ্টি কৰিব। ধৰি লোৱা হ'ল যে সকলোবোৰ ৰেহাই পোৱাৰ পিছত বিভিন্ন ধৰণৰ বিনিয়োগৰ ক্ষেত্ৰত কৰ ৰেহাই, এজন ব্যক্তিয়ে চৰকাৰৰ 5 লাখ টকা আয়কৰ দিব লাগে কিন্তু আয়কৰৰ বিবৃতি ব্যক্তিগৰাকীয়ে এইদৰে তৈয়াৰ কৰিলে যে ব্যক্তিজনে 1 লাখ টকা দিলেই হ'ল,
এতিয়া পাঁচ বিয়োগ এক লাখ টকা চারি লাখ টকা সরকারের ঘরলৈ যাব লাগিছিল যদিও নগল। এই চারি লাখ টকা হব কলা টকা বা হিসাববিহীন টকা। এইখানে টকা হয়েছে হিসাববিহীন, অর্থাৎ কর ফাঁকি। কর ফাঁকির ফলস্বরূপে কি হয়, আয়কর ফাঁকির ফলস্বরূপে কলা মুদ্রা সৃষ্টি হয়। এটা ভালকে মনে রাখি হলো কলা মুদ্রা কিয় সৃষ্টি হয় বা কেনেদরে সৃষ্টি হয় যদি সোধা হয়, তেতিয়া আয়কর ফাঁকি বা কর ফাঁকির ফলস্বরূপে কলা মুদ্রার সৃষ্টি হয়। তারপরে বিভিন্ন ধরনের অর্থনৈতিক অপরাধ আছে, যেনে কোনো অফিসারে ঘুষ লৈছে বা কোনোবাই ঘুষ দিছে, তেতিয়া সেই ঘুষ লওয়া টকাখিনি কি হব, সরকারি বিবৃতিত সেইখিনি দেখুৱা নহয়, প্রদর্শন নহয়, সরকারি বিবৃতিত সেই ঘুষ লওয়া টকাখিনিও কি হব, কলা মুদ্রা হব। অর্থাৎ ঘুষ লওয়া টকাখিনি, ধরে লৈছো মই কোনোবা এজন অফিসার হয়, মই ঘুষ লৈছো, তেতিয়া মই ঘুষ লওয়া টকা যিখিনি মোৰ লগত আছে সেই টকাখিনি মই বেলেগে রাখিম, আর সেইখিনি টকা সরকারি হিসাবত মই নেদেখুৱাও, গতিকে সেই টকাখিনি হৈছে কি, কলা মুদ্রা, কলা টকা, কলা ধন বুলি কোৱা হয়। নেক্সট, উচ্চ ক্ষমতা সম্পন্ন মুদ্রা আছিলে, আমি সেইটো অলরেডি ডিসকাশ করলো। সো পুনৰ ঘূৰি গৈছো কোয়েশ্চন এনসারলৈ। তো এতিয়ালৈকে আমি তিন নম্বৰ কোয়েশ্চন অর্থাৎ তিনটা কোয়েশ্চন আলোচনা করলো, এতিয়া চারি নম্বৰ কোয়েশ্চন লাগিছো। চারি নম্বৰ কোয়েশ্চন কি বুলি কৈছে, কোনবিধ মুদ্রার মুদ্রিত মূল্য নিহিত মূল্যতকৈ অধিক, আৰু অলরেডি আমি এইটো বিষয়ে ডিসকাশ কৰি আহিছো। আৰু ইয়াৰ এনসারটো কি হব, প্রতীক মুদ্রা, অর্থাৎ প্রতীক মুদ্রার মুদ্রিত মূল্য নিহিত মূল্যতকৈ অধিক। ধুনীয়াকৈ লিখি লব সেন্টেন্সটো। এতিয়া আহিছো নেক্সট কোয়েশ্চনলৈ, পাঁচ নম্বৰ কোয়েশ্চন, বেংক হাৰ কি। এতিয়া বেংক হাৰ কি, এতিয়া মই অলরেডি বেংক হাৰটো খন্তেক আগতে কৈছিলো, বেংক হাৰ যেতিয়া মই ইয়াত সংকুচিত মুদ্রা আৰু সুলভ মুদ্রা আলোচনা কৰি আছিলো সেইটো। অর্থাৎ বেংক হাৰ হৈছে কি, বেংক হাৰ হৈছে সুদৰ হাৰ যি হাৰত, ধুনীয়াকৈ লিখি ল'ব, বেংক হাৰ হৈছে সুদৰ হাৰ যি হাৰত বাণিজ্যিক বেংকসমূহে কেন্দ্রীয় বেংকৰ পৰা ঋণ গ্ৰহণ কৰে। এনেকৈ দিলে হ'ব বা ডেফিনেশ্যনটো ধুনীয়াকৈ, যদি কাক বোলে বুলি, এইটো কি বুলি কৈছে, তেতিয়া কি বুলি ক'লে মই এতিয়া যিটো ক'লোঁ সেইটো লিখিলেই হ'ল, বেংক হাৰ হৈছে সুদৰ হাৰ যি হাৰত বাণিজ্যিক বেংকসমূহে কেন্দ্রীয় বেংকসমূহৰ পৰা বা কেন্দ্রীয় বেংকৰ পৰা ঋণ গ্ৰহণ কৰে সেই হাৰকে বেংক হাৰ বোলে। সেই বুলেটো যদি কাক বোলে কোৱা হয় তেতিয়াহ'লে লিখিব পাৰিব যে যি সুদৰ হাৰত বাণিজ্যিক বেংকসমূহে কেন্দ্রীয় বেংকৰ পৰা ঋণ গ্ৰহণ কৰে সেই সুদৰ হাৰকে বেংক হাৰ বোলে, কাক বোলে যদি কোৱা হয় তেনেকৈ আনসার দি দিব। এতিয়া আহিছো ছয় নম্বৰ কোৱেশ্যনলৈ। ছয় নম্বৰ কোৱেশ্যন কি হৈছে, মুদ্রা প্রচলনৰ বেগ কি। মুদ্রা প্রচলনৰ বেগ, আৰু মুদ্রা প্রচলনৰ বেগটো আমি পঢ়িছিলোঁ মুদ্রাৰ, যেতিয়া আমি চাহিদা আৰু যোগান আলোচনা কৰিছিলোঁ তাত পঢ়িছিলোঁ। এতিয়া মুদ্রা প্রচলনৰ বেগ এইটো লিখি লওক কি হৈছে, এক নির্দিষ্ট সময়ৰ ভিতৰত এক নির্দিষ্ট পৰিমাণৰ মুদ্রাই যিমানবাৰ বিনিময়ৰ মাধ্যম হিচাপে কাৰ্য সম্পাদন কৰে সেই সংখ্যাটোৱে হ'ল মুদ্রাৰ প্রচলনৰ বেগ। আৰু মুদ্রাৰ প্রচলনৰ বেগটো আমি ক'ত পঢ়িছিলোঁ, ডিমাণ্ড এণ্ড ছাপ্লাই, মানি ডিমাণ্ড এণ্ড মানি ছাপ্লাই য'ত আছিলে তাত আমি পঢ়িছিলোঁ, গতিকে তাৰপৰা এবাৰ ভালদৰে চাই ল'ব। তাৰপিছৰ কোৱেশ্যনটো কি আছে, আদেশী মুদ্রাৰ উপাদানসমূহ কি কি। আদেশী মুদ্রাৰ উপাদানসমূহ কি কি, আদেশী মুদ্রা মানে আমি এতিয়া খন্তেক আগতে আদেশী মুদ্রা যে পঢ়িছিলোঁ তাৰপৰা এইটো কোৱেশ্যন কৰা হৈছে, গতিকে সেইকাৰণে সেইটো ইম্পৰ্টেণ্ট আছিলে, মই তাত বেছি গুৰুত্ব দি যে কৈছিলোঁ, তাৰপৰা যথেষ্ট কোৱেশ্যন আহিছে সেইটো কাৰণে সেইটো গুৰুত্ব দিয়া হৈছিলে। এতিয়া আদেশী মুদ্রাৰ উপাদানসমূহ হৈছে কি, ধাতু মুদ্রা আৰু কাগজী মুদ্রা। আমি দুটাই পাইছিলোঁ তাত, ধাতু মুদ্রা কাগজী মুদ্রা দুইটা কি আছিলে, আদেশী মুদ্রা আছিলে। নেক্সট আহিছে আঠ নম্বৰ কোৱেশ্যন, একেবাৰে গুৰুত্বপূৰ্ণ কোৱেশ্যন, 2016 চনত আহিছিলে পৰীক্ষাত এই কোৱেশ্যনটো, ডাকঘৰ কিয় বেংক বুলি বিবেচনা কৰা নহয়। অৰ্থাৎ ডাকঘৰক বেংক বুলি আমি বিবেচনা নকৰোঁ, যদিও আমি ডাকঘৰত টকা জমা ৰাখোঁ কিন্তু ডাকঘৰক আমি বেংক বুলি বিবেচনা নকৰোঁ। তেতিয়া ইয়াৰ এনচাৰটো আমি এনেদৰে দিব পাৰোঁ যে ডাকঘৰে আমি দেখিছোঁ, এইটো সাধাৰণতে দেখা যায় যে ডাকঘৰত আমি টকাখিনি জমা ৰাখোঁ আৰু টকাখিনি যেতিয়া আমাৰ মেচিউৰিটি পিৰিয়ড হ'ব, অৰ্থাৎ যেতিয়া টকাখিনি যিমান বছৰলৈ বা যিমান দিনলৈ বা যিমান মাহলৈ আমি জমা ৰাখিছোঁ সিমান মাহৰ পিছত টকাখিনি আমি ডাকঘৰৰ পৰা ঘূৰাই আনিব পাৰোঁ, তাৰ বিনিময়ত আমি সুদ পাওঁ, যেনেকৈ বেংকতো সুদ পোৱা যায় ঠিক একেদৰে ডাকঘৰতো সুদ পোৱা যায়। কিন্তু এতিয়া ডাকঘৰক কিন্তু আমি বেংক বুলি বিবেচনা নকৰোঁ, তাৰ এটাই কাৰণ হৈছে ডাকঘৰৰ ঋণ প্ৰদান কৰাৰ ক্ষমতা নাই। গতিকে আমি লিখিব লাগিব, ডাকঘৰৰ ঋণ প্ৰদান কৰা ক্ষমতা নথকাৰ বাবে ডাকঘৰক বেংক বুলি বিবেচনা কৰা নহয়। অৰ্থাৎ ডাকঘৰে যদিও, যদি আমি লং কুৱেশ্যন আহে, এইটোতো শ্বৰ্ট কুৱেশ্যন আহিছিলে, দুই নম্বৰ কুৱেশ্যন আছিলে, গতিকে দুই নম্বৰ কুৱেশ্যন হিচাপে আপোনালোকে ধুনীয়াকৈ লিখিলে হ'ল, যদিও ডাকঘৰে জনসাধাৰণৰ পৰা আমানত জমা লয়
পৰা টকা জমা ৰাখিব পাৰে কিন্তু ডাকঘৰৰ ঋণ প্ৰদান কৰা কোনো ক্ষমতা নথকাৰ বাবে ডাকঘৰক বেংক বুলি বিবেচনা কৰা নহয়। আৰু যদি লং কুৱেশ্যন আহে তেতিয়া আমি লিখিব লাগিব বেংকসমূহৰ দৰে ডাকঘৰে ঋণ মুদ্রা সৃষ্টি কৰিব নাৰে। এইটো ধুনীয়াকৈ লিখিব যে ঋণ প্ৰদান কৰা ক্ষমতা নথকাৰ কাৰণে ডাকঘৰসমূহে ঋণ মুদ্রা সৃষ্টি কৰিব নোৱাৰে কাৰণে ডাকঘৰক বেংক বুলি বিবেচনা কৰা নহয়। আৰু তাতে এইখিনি কথা লিখিব লাগিব যে জনসাধাৰণৰ পৰা বেংকৰ নিচিনাকৈ ডাকঘৰে টকা জমা ল'ব পাৰে আৰু জমা লোৱা টকাখিনি এটা নিৰ্দিষ্ট পিৰিয়ডৰ পিছত নিৰ্দিষ্ট সময়ৰ পিছত জনসাধাৰণক ঘূৰাই দিয়ে কিন্তু ডাকঘৰৰ কি নাই ঋণ প্ৰদান কৰা অৰ্থাৎ জনসাধাৰণক ঋণ দিয়াৰ ক্ষমতা নাই বা ঋণ মুদ্ৰা সৃষ্টিৰ কোনো ক্ষমতা নাই সেইটো কাৰণে। চ' ফ্ৰেণ্ডছ, এইডোখৰতে আৰু এটা কুৱেশ্যন আপোনালোকৰ জেনেৰেল নলেজৰ পৰা মই জানিব বিচাৰিছোঁ কুৱেশ্যনটোৰ এনচাৰ, গতিকে সেই এনচাৰটো আপোনালোকে দিবলৈ যত্ন কৰিব, কমেণ্টত লিখিব এনচাৰটো। বৰ্তমান সময়ত ভাৰতীয় যি ডাকঘৰ ব্যৱস্থা আছে ডাকঘৰ ব্যৱস্থাৰ লগত এটা বেংক জড়িত আছে, অৰ্থাৎ ডাকঘৰৰ নিজাববীয়াকৈ এটা বেংক আছে, সেই বেংকটোৰ নাম আপোনালোকে কমেণ্টত জনাব। যদি আপোনালোকৰ জেনেৰেল নলেজ ভাল আছে তেতিয়া আপোনালোকে নিশ্চয় জনাব। চ' আহিছোঁ নেক্সট কুৱেশ্যনবোৰলৈ, 9 নম্বৰ কুৱেশ্যনলৈ আহিছোঁ। 9 নম্বৰ কুৱেশ্যনত কি বুলি কৈছে, মুদ্ৰাৰ অন্তৰ্নিহিত মূল্য মানে কি। এতিয়া মুদ্ৰাৰ যিটো অন্তৰ্নিহিত মূল্যৰ কথা আছিলে সেই বিষয়ে আমি অলৰেডি চাইছোঁ, মুদ্ৰাবিলাকৰ যিবিলাক ডেফিনেশ্যন দিছিলোঁ তাতে আছিলে ধুনীয়াকৈ। এতিয়া ইয়াত কি আছে, যি পৰিমাণৰ আমি এনচাৰটো দিছোঁ, এনচাৰটো আপোনালোকে লিখি লওক, যি পৰিমাণৰ ধাতুৰে মুদ্ৰা তৈয়াৰ কৰা হয় সেই ধাতুৰ মূল্য হৈছে মুদ্ৰাৰ অন্তৰ্নিহিত মূল্য। অৰ্থাৎ মুদ্ৰাৰ অন্তৰ্নিহিত মূল্য মানে হৈছে ধাতুৰ মূল্য, যি ধাতুৰে মুদ্ৰা তৈয়াৰ কৰা হয় সেই ধাতুৰ মূল্য। এনেকৈ এনচাৰ দিলেও হ'ব, মুদ্ৰাৰ অন্তৰ্নিহিত মূল্য মানে হ'ল সেই ধাতুৰ মূল্য যি ধাতুৰে মুদ্ৰা তৈয়াৰ কৰা হয়। আৰু মুদ্ৰাৰ অন্তৰ্নিহিত মূল্য কাক বোলে যদি কুৱেশ্যন কৰা হয় তেতিয়া মই প্ৰথমে যিটো ডেফিনেশ্যন কৈছিলোঁ, যেনে যি পৰিমাণৰ ধাতুৰে মুদ্ৰা তৈয়াৰ কৰা হয় সেই ধাতুৰ মূল্যই হ'ল মুদ্ৰাৰ অন্তৰ্নিহিত মূল্য। চ' ফ্ৰেণ্ডছ, এইডোখৰতে মই আপোনালোকক জনাই থৈছোঁ যে মই কুৱেশ্যনটো কেনেধৰণে পৰীক্ষাত অহাৰ পচিবিলিটি থাকে, ডাইৰেক্টলি কুৱেশ্যনত আহিব পাৰে মুদ্ৰাৰ অন্তৰ্নিহিত মূল্য মানে কি, সেইটো আগৰ বছৰবিলাকৰ কুৱেশ্যনটো আহিছে, গতিকে এতিয়া নেক্সট বছৰ আপোনালোকে কুৱেশ্যনটো যেতিয়া পৰীক্ষাত পাব তেতিয়া এনেধৰণে নাপাবও পাৰে যেনেকৈ দিছে ইয়াত, কেনেকৈ নাপাব পাৰে। মুদ্ৰাৰ অন্তৰ্নিহিত মূল্য মানে কি বুলি নিদি মুদ্ৰাৰ অন্তৰ্নিহিত মূল্য কাক বোলে এনেধৰণে কুৱেশ্যনটো দিব পাৰে, তেতিয়া আপোনালোকে ডেফিনেশ্যনটো ধুনীয়াকৈ দি ল'ব। নেক্সট কুৱেশ্যনটো হৈছে মুদ্ৰাস্ফীতি কাক বোলে। এতিয়া মুদ্ৰাস্ফীতিটো এইটো নতুন ধাৰণা আৰু এইটো 2013ত আহিছিলে HS ফাইনেলত, মুদ্ৰাস্ফীতি কাক বোলে, আৰু গতিকে ইম্পৰ্টেণ্টো হ'ব পাৰে। গতিকে মুদ্ৰাস্ফীতি মানে হৈছে দ্ৰব্য সামগ্ৰী আৰু সেৱাৰ সাধাৰণ মূল্যস্তৰ বৃদ্ধি হোৱা আৰু মুদ্ৰা মূল্য হ্ৰাস হোৱা অৱস্থাটোকে মুদ্ৰাস্ফীতি বোলে। ডেফিনেশ্যনটো যদি 1 মাৰ্কছ আহে, 1 নম্বৰ আহে তেতিয়া এনেকৈ দিব, যিটো মই এতিয়া ক'লোঁ আকৌ কৰিছোঁ, দ্ৰব্য সামগ্ৰী আৰু সেৱাৰ সাধাৰণ মূল্যস্তৰ বৃদ্ধি হোৱাৰ ফলস্বৰূপে মুদ্ৰা মূল্য হ্ৰাস হোৱাকে মুদ্ৰাস্ফীতি বোলে। যদি 2 নম্বৰ কুৱেশ্যন আহে তেতিয়া ধুনীয়াকৈ কথাটো লিখিব যে এখন অৰ্থনৈতিক অৱস্থা যি অৱস্থাত দ্ৰব্য সামগ্ৰী আৰু সেৱাৰ সাধাৰণ মূল্যস্তৰ বৃদ্ধি হোৱাৰ ফলস্বৰূপে মুদ্ৰাৰ মূল্য হ্ৰাস হয় তাকে মুদ্ৰাস্ফীতি বোলে। তাৰপিছত আৰু এটা লাইন ইনক্লুড কৰি দিব, মুদ্ৰাস্ফীতিৰ ফলস্বৰূপে মুদ্ৰা মূল্য হ্ৰাস হয় যাৰ ফলস্বৰূপে মুদ্ৰাৰ ক্ৰয় মূল্যও হ্ৰাস হয়। মুদ্ৰা মূল্য মানে মুদ্ৰাৰ ক্ৰয় মূল্য, গতিকে মুদ্ৰা মূল্য হ্ৰাস হোৱাৰ ফলস্বৰূপে মুদ্ৰাৰ ক্ৰয় ক্ষমতা বা ক্ৰয় মূল্য হ্ৰাস হয় যাৰ ফলস্বৰূপে দ্ৰব্য সামগ্ৰীৰ দাম বৃদ্ধি পায়। মুদ্ৰাস্ফীতিৰ ফলস্বৰূপ মানে কি, মুদ্ৰাস্ফীতিৰ ফলত কি হয়, দ্ৰব্য আৰু সামগ্ৰীৰ দাম বৃদ্ধি পায়। যেনে এতিয়া বৰ্তমান সময়ত বৰ্তমান যিটো আমাৰ ভাৰতবৰ্ষৰ ইকনমিক চিনেৰিঅ' অৰ্থাৎ যিটো ভাৰতৰ অৰ্থনৈতিক যিটো পৰিদৃশ্য বা যিটো দৃষ্টি আছে, যিটো চিনেৰিঅ' বুলি কোৱা হয়, তাত কি হৈছে, বৰ্তমান সময়ত আলু মূল্য পিঁয়াজৰ মূল্য যথেষ্ট বৃদ্ধি পাইছে, গতিকে আলু পিঁয়াজৰ মূল্যটো আমি কি হৈছে বুলি ক'ব পাৰোঁ, মুদ্ৰাস্ফীতি হৈছে। সেইটো ধুনীয়াকৈ বুজাই লিখিব, মই যেনেকৈ কৈছোঁ আপোনালোকে ভিডিঅ'টো ৰিমাইণ্ড কৰি ল'ব আৰু লিখি যাব।
নেক্সট কুৱেশ্যনটো আমাৰ কি আছে, 11 নম্বৰ কুৱেশ্যন, সংৰক্ষিত আমানত অনুপাত কাক বোলে। এইটো হৈছে আমাৰ 11 নম্বৰ কুৱেশ্যন। এতিয়া এনচাৰ হিচাপে লিখিব সংৰক্ষিত আমানত অনুপাত যিটো আছে তাৰ ডেফিনেশ্যনটো ধুনীয়াকৈ লিখি দিব লাগিব। সংৰক্ষিত আমানত অনুপাত তাত লিখিব, লিখি যাওক, সৰ্বমুঠ আমানতৰ যিটো অংশ ব্যৱসায়িক বেংকসমূহে বা বাণিজ্যিক বেংকসমূহে ঋণ হিচাপে আগ নবঢ়াই সংৰক্ষণ কৰি নিজৰ লগত ৰাখি থয় তাকে সংৰক্ষিত আমানত অনুপাত বোলে। আকৌ কৈছোঁ, বাণিজ্যিক বেংকসমূহৰ বা ব্যৱসায়িক বেংকসমূহৰ সৰ্বমুঠ আমানতৰ যিটো অংশ ঋণ হিচাপে আগ নবঢ়াই নিজৰ লগত সংৰক্ষিত কৰি ৰাখিব লাগে সেই অংশটোকে সংৰক্ষিত আমানত অনুপাত বুলি কোৱা হয়। আৰু আপোনালোকে কমেণ্টত জনাব সংৰক্ষিত আমানত অনুপাতৰ যিটো শ্বৰ্ট ফৰ্ম কিছুমান থাকে, আৰু সেইটো আমি ইয়াৰ আগৰ পাৰ্টবিলাকত আলোচনা কৰিছোঁ, কাৰ কিমান মনত আছে সেইটো জনাব। তাক কি বুলি কয় শ্বৰ্টত তাক কি বুলি কোৱা হয় সেইটো আপোনালোকে জনাব। নেক্সট কি আছে, ঘাটি বিত্তায়ন কি। এতিয়া ঘাটি বিত্তায়ন কি, এইটো আহিছে 2017 চনত কুৱেশ্যনটো, গতিকে ইয়াৰ এনচাৰটো ভালদৰে দিব লাগিব। ঘাটি বিত্তায়ন কিহৰ লগত জড়িত, ইয়াৰ কোনটো বেংকৰ লগত ইয়াৰ সম্পৰ্ক আছে, ইয়াৰ আছে কেন্দ্ৰীয় বেংকৰ লগত সম্পৰ্ক। ঘাটি বিত্তায়ন যিটো আছে ইয়াৰ কাৰ লগত সম্পৰ্কিত ধাৰণা, এই ধাৰণাটো হৈছে কেন্দ্ৰীয় বেংকৰ লগত আৰু লগতে কেন্দ্ৰীয় চৰকাৰৰ লগত জড়িত ধাৰণা। এতিয়া ঘাটি বিত্তায়ন মানে হৈছে কেন্দ্ৰীয় চৰকাৰৰ বাজেটত দেখা দিয়া ঘাটিসমূহ পূৰণ কৰিবলৈ কেন্দ্ৰীয় বেংকক চৰকাৰী ঋণ পত্ৰ বিক্ৰী কৰি সেই বেংকৰ পৰা ঋণ মুদ্ৰা হিচাপ লৈ সেই ঋণৰ সহায়ত বাজেট ঘাটি পূৰণ কৰা ব্যৱস্থাটোকে ঘাটি বিত্তীয় ব্যৱস্থা বুলি কোৱা হয়। অৰ্থাৎ ইয়াত হৈছে ঘাটি বিত্তীয় ব্যৱস্থা মানে হৈছে যেতিয়া কেন্দ্ৰীয় চৰকাৰৰ কি হয় কথাটো অকণমান বৰ্ণনা কৰি দিছোঁ, যেতিয়া কেন্দ্ৰীয় চৰকাৰৰ বাজেটত ঘাটিয়ে দেখা দিয়ে। বাজেট ঘাটি কেতিয়া হ'ব, কেন্দ্ৰীয় চৰকাৰৰ যেতিয়া ব্যয়ৰ পৰিমাণ আয়ৰ পৰিমাণতকৈ বেছি হ'ব, চৰকাৰী আয়ৰ পৰিমাণ ব্যয়ৰ পৰিমাণতকৈ যেতিয়া কম হ'ব বা চৰকাৰী আয়ৰ পৰিমাণতকৈ যেতিয়া বেছি হ'ব তেতিয়া কি হ'ব, চৰকাৰৰ বাজেটত ঘাটিয়ে দেখা দিয়ে। যাৰ ফলস্বৰূপে চৰকাৰে কি কৰিব, সেই ঘাটিসমূহ পূৰণ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে চৰকাৰী যি ঋণপত্ৰ আছে সেই ঋণপত্ৰসমূহ কি কৰিব, কেন্দ্ৰীয় বেংকক প্ৰদান কৰিব, আৰু কেন্দ্ৰীয় বেংকে সেই ঋণপত্ৰসমূহ কি কৰিব, বিক্ৰী কৰি নতুন মুদ্ৰা ছপা কৰি সেই মুদ্ৰাৰে চৰকাৰৰ যি ঘাটি আছিলে, বাজেটৰ যি ঘাটি আছিলে সেই বাজেটৰ ঘাটিটো পূৰণ কৰিবলৈ চেষ্টা কৰিব, তাকে ঘাটি বিত্তীয় ব্যৱস্থা বা ঘাটি বিত্তায়ন বুলি কোৱা হয়। গতিকে ঘাটি বিত্তায়নটো কাৰ লগত জড়িত, কেন্দ্ৰীয় চৰকাৰ আৰু লগতে কেন্দ্ৰীয় বেংকৰ লগত জড়িত। কেন্দ্ৰীয় চৰকাৰৰ বাজেটত দেখা দিয়া ঘাটিসমূহ পূৰণ কৰিবলৈ হ'লে কেন্দ্ৰীয় বেংকে চৰকাৰী ঋণপত্ৰ বিক্ৰী কৰি নতুন মুদ্ৰা বা চৰকাৰী ঋণপত্ৰসমূহ নিজৰ লগত ৰাখি নতুন মুদ্ৰা ছপা কৰি চৰকাৰৰ ঘাটিসমূহ পূৰণ কৰা যি ব্যৱস্থা তাকে ঘাটি বিত্তায়ন ব্যৱস্থা বা ঘাটি বিত্তীয় ব্যৱস্থা বুলি কোৱা হয়। ধুনীয়াকৈ কথাখিনি বুজি লৈ লিখি ল'ব, আৰু আশা কৰিছোঁ সকলোৱে বুজিও পাইছে। ছ' ফ্ৰেণ্ডছ, এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ যে এডুষ্টাডী টেকনিকেল নামৰ আমাৰ নতুন চেনেল এটা আমি আৰম্ভ কৰিছোঁ, গতিকে এই চেনেলটোকো আপোনালোকে নিজৰ সহায় সহযোগিতা আগবঢ়াব। অৰ্থাৎ মই ক'ব বিচাৰিছোঁ যে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লিংক মই তলত ডেছক্ৰিপশ্যনত দিম বা কমেণ্টতো লিংক পাব, গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক মই অনুৰোধ কৰিছোঁ আপোনালোকক। চেনেলটোৰ নতুনকৈ ষ্টাৰ্ট কৰিছোঁ, ইয়াত বিভিন্ন টেকনিকেল নলেজসমূহ দিয়া হয়, মোবাইলৰ বিভিন্ন টেকনিকেলি কিবা প্ৰব্লেম থাকিলে বা ছফ্টৱেৰ সম্পৰ্কে কিবা সমস্যা থাকিলে এই চেনেলটোৰ যোগেদি আপোনালোকে জানিব পাৰিব। গতিকে এইটো সম্পূৰ্ণৰূপে এডুষ্টাডী টেকনিকেল এটা অসমীয়া চেনেল হয়, গতিকে অসমীয়াতে কথাখিনি সমগ্ৰ অসমৰ মানুহে জানিব পাৰিব, তাৰ কাৰণে আপোনালোকৰ সহায় সহযোগৰ প্ৰয়োজন হৈছে। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰক, আপোনালোকক অনুৰোধ জনালোঁ। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনসমূহলৈ। ছ' আহিছোঁ 13 নম্বৰ কুৱেশ্যনলৈ। 13 নম্বৰ কুৱেশ্যনত কি কৈছে, বিনিময় প্ৰথা কাক বোলে। কুৱেশ্যনটো হৈছে বিনিময় প্ৰথাৰ সম্পৰ্কে, গতিকে বিনিময় প্ৰথা আমি ডেফিনেশ্যন দিব লাগিব। তেতিয়া বিনিময় প্ৰথা কাক বোলে বুলি ক'লে আমি লিখিব লাগিব, সামগ্ৰী পৰিৱৰ্তে সামগ্ৰী বিনিময়ৰ ব্যৱস্থাই হ'ল বিনিময় প্ৰথা। সামগ্ৰী পৰিৱৰ্তে সামগ্ৰী বিনিময়ৰ ব্যৱস্থাই হ'ল বিনিময় প্ৰথা।
আৰু লিখিব পাৰে যে বিনিময় প্ৰথা হৈছে মুদ্ৰাৰ ক্ৰমবিকাশৰ প্ৰথম পৰ্যায়। মুদ্ৰাৰ ক্ৰমবিকাশৰ প্ৰথম পৰ্যায় হৈছে কি? বিনিময় প্ৰথা। নেক্সট কুৱেশ্যন নম্বৰ 14, মুদ্ৰা কাক বোলে? সো ইয়াৰ এনসার লিখিব মুদ্ৰা মানে কি, এটো মই ফার্স্টতে আলোচনা কৰিছিলো ফার্স্ট পার্টতে। ইয়াৰ বিনিময়ৰ মাধ্যম হিচাপে সাধাৰণ গ্ৰহণযোগ্যতা সম্পন্ন আৰু মূল্যৰ মাপকাঠি আৰু ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰা যিকোনো সামগ্ৰী হ'ল মুদ্ৰা। অৰ্থাৎ কি কৈছে যে যিকোনো সামগ্ৰী, সেই যিকোনো সামগ্ৰী যাৰ কি আছে, যি কি হয় বিনিময়ৰ মাধ্যম হিচাপে সাধাৰণ গ্ৰহণযোগ্যতা যাৰ আছে আৰু লগতে যি মূল্যৰ মাপকাঠি আৰু ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰিব পাৰে তাকে মুদ্ৰা বোলে। যে যিকোনো সামগ্ৰী যাৰ কি আছে, বিনিময়ৰ মাধ্যম হিচাপে সাধাৰণ গ্ৰহণযোগ্যতা আছে আৰু লগতে মূল্যৰ মাপকাঠি আৰু ভাণ্ডাৰ হিচাপে যি কাৰ্য সম্পাদন কৰিব পাৰে তাকে মুদ্ৰা বোলে। নেক্সট কুৱেশ্যন হৈছে মুদ্ৰাৰ ক্ৰয় ক্ষমতাৰ অৱনতি মানে কি? এতিয়া মুদ্ৰাৰ ক্ৰয় ক্ষমতাৰ অৱনতি যিটো ধাৰণা, এই ধাৰণাটো কি হৈছে মুদ্ৰাস্ফীতি নামৰ যিটো ধাৰণা আমি অলৰেডি আলোচনা কৰিছিলোঁ তাৰ লগত জড়িত। অৰ্থাৎ আমি লিখিব লাগিব মুদ্ৰাস্ফীতিৰ ফলস্বৰূপে মুদ্ৰাৰ ক্ৰয় ক্ষমতা হ্ৰাস আৰু মুদ্ৰাৰ মূল্য হ্ৰাস হোৱাৰ অৱস্থাকে মুদ্ৰাৰ ক্ৰয় ক্ষমতাৰ অৱনতি বোলা হয় বা বোলে। লিখি ল'ব মুদ্ৰাস্ফীতিৰ ফলস্বৰূপে মুদ্ৰাৰ ক্ৰয় ক্ষমতা হ্ৰাস আৰু মুদ্ৰাৰ মূল্য হ্ৰাস হোৱা অৱস্থাকে মুদ্ৰাৰ ক্ৰয় ক্ষমতাৰ অৱনতি বোলে। ধুনীয়াকৈ লিখি ল'ব। তাৰপিছত 16 নম্বৰ কুৱেশ্যনলৈ আহিছোঁ, আমানত কাক বোলে, ই কেই প্ৰকাৰৰ আৰু কি কি? এইটো হৈছে 16 নম্বৰ কুৱেশ্যন। 16 নম্বৰ কুৱেশ্যনত কৈছে আমানত কাক বোলে, আমানত মানে কি হৈছে আৰু আমানত কাক বোলে আৰু লগতে কি বুলি কৈছে যে ই কেই প্ৰকাৰৰ আৰু কি কি। তেতিয়া আমি লিখিব লাগিব বেংকসমূহত জনসাধাৰণৰ সঞ্চয়ৰ যি পৰিমাণ থাকে তাকে আমানত বোলে। অৰ্থাৎ বেংকসমূহত থকা জনসাধাৰণৰ সঞ্চয়ৰ পৰিমাণকে আমানত বোলে। ধুনীয়াকৈ লিখি লওক, বেংকসমূহত থকা জনসাধাৰণৰ সঞ্চয়ৰ পৰিমাণকে আমানত বোলে। আমানত তিনি প্ৰকাৰ, আমানত কেই প্ৰকাৰ আছে, আমানত হৈছে তিনি প্ৰকাৰৰ। প্ৰথম প্ৰকাৰ হৈছে কি, চলিত আমানত। লিখি ল'ব ধুনীয়াকৈ প্ৰথমটো কি বুলি কোৱা হয়, চলিত আমানত। তাৰপিছত দ্বিতীয় প্ৰকাৰ আছে, তাক কি বুলি কয়, স্থিৰ আমানত বুলি কোৱা হয়, স্থিৰ আমানত। আৰু এটা আমানত আছে, তাক কি বুলি কয়, সঞ্চয় আমানত বুলি কোৱা হয়। গতিকে তিনি প্ৰকাৰ আমানত লিখি ল'ব, আমানত তিনি প্ৰকাৰৰ, সেইসমূহ হ'ল চলিত আমানত, স্থিৰ আমানত আৰু সঞ্চয় আমানত। চ' সেয়া আছিলে 16 নম্বৰ কুৱেশ্যন। আহিছোঁ নেক্সট কুৱেশ্যনলৈ। চ' 17 নম্বৰ কুৱেশ্যনত কি সোধা হৈছে, চাহিদা আমানত আৰু সময় আমানতৰ মাজৰ পাৰ্থক্য দেখুওৱা। চাহিদা আমানত আৰু সময় আমানত যাৰ মাজৰ পাৰ্থক্য আছে সেই পাৰ্থক্যটো আমি ক'ব লাগিব। তেতিয়া ধুনীয়াকৈ লিখি লওক, চাহিদা আমানত হ'ল সঞ্চয়কাৰীয়ে যিকোনো সময়তে বেংকৰ পৰা উলিয়াই আনিব পৰা আমানত। অৰ্থাৎ ধুনীয়াকৈ লিখি ল'ব, প্ৰথমে মই এইটো বুজিবৰ কাৰণে কৈছিলোঁ, এতিয়া লিখি লওক, যি আমানত সঞ্চয়কাৰীয়ে নিজৰ চাহিদা অনুসৰি যিকোনো সময়তে বেংকৰ পৰা উলিয়াই আনিব পাৰে তাকে চাহিদা আমানত বোলে। আনহাতে সময় আমানত হ'ল যিকোনো সময়তে সঞ্চয়কাৰীয়ে উলিয়াই আনিব নোৱাৰা আমানত। এই আমানত উলিয়াই আনিবলৈ হ'লে আমানতকাৰীয়ে বেংকক আগতীয়াকৈ জনাব লাগে। ধুনীয়াকৈ লিখি ল'ব যে চাহিদা আমানত বেংকৰ পৰা উলিয়াই আনিবৰ কাৰণে জনসাধাৰণে কি কৰিব পাৰে, যিকোনো সময়তে নিজৰ প্ৰয়োজন অনুসৰি, নিজৰ চাহিদা অনুসৰি বেংকৰ পৰা চাহিদা আমানত উলিয়াই আনিব পাৰে। অৰ্থাৎ জমা টকাখিনি তেওঁ কি কৰিব পাৰে, ধুনীয়াকৈ নিজে উলিয়াই লৈ আহিব পাৰিব যিকোনো সময়তে, যেতিয়া প্ৰয়োজন হ'ব তেতিয়াই, বা যেতিয়া বেংক খোলা থাকে তেতিয়া তেওঁ চাহিদা অনুসৰি উলিয়াই লৈ আহিব পাৰিব। কিন্তু সময় আমানত উলিয়াই আনিবৰ কাৰণে যিকোনো সময়তে সঞ্চয়কাৰী উলিয়াই আনিব নোৱাৰে। আৰু এই আমানত উলিয়াই আনিবলৈ হ'লে সঞ্চয়কাৰীয়ে কি কৰিব লাগিব, বেংকক আগতীয়াকৈ জনাব লাগিব। নেক্সট কুৱেশ্যন হৈছে 18 নম্বৰ কুৱেশ্যন, তাত কৈছে তাৰল্য ফাণ্ড কাক বোলে। তাৰল্য ফাণ্ডৰ সংজ্ঞা দিয়া বা তাৰল্য ফাণ্ড কাক বোলে কুৱেশ্যনটো অতিকে গুৰুত্বপূৰ্ণ কুৱেশ্যন, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। তেতিয়া ইয়াত এনচাৰটো লিখিব, ধুনীয়াকৈ মই কৈ গৈছোঁ, অতি নিম্ন সুদৰ হাৰত মুদ্ৰাৰ কল্পনাপ্ৰসূত চাহিদা অসীম হ'লে মুদ্ৰাৰ চাহিদা ৰেখাডাল আনুভূমিক হৈ পৰে। চাহিদা ৰেখাডালৰ এই আনুভূমিক অংশটোকেই তাৰল্য ফাণ্ড
বোলে। ধুনীয়াকৈ লিখি ল'ব, অতি নিম্ন সুদৰ হাৰত মুদ্ৰাৰ কল্পনাপ্ৰসূত চাহিদা অসীম হ'লে মুদ্ৰাৰ চাহিদা ৰেখাডাল আনুভূমিক হৈ পৰে। চাহিদা ৰেখাডালৰ এই আনুভূমিক অংশটোকেই তাৰল্য ফান বোলে। নেক্সট 19 নম্বৰ কুৱেশ্যনলৈ আহিছোঁ, তাৰল্য মুদ্ৰা কাক বোলে? তাৰপিছৰ কুৱেশ্যনটো হৈছে কি, তাৰল্য মুদ্ৰা। ছ' তাৰল্য মুদ্ৰা মানে হৈছে, ধুনীয়াকৈ লিখি ল'ব, জনসাধাৰণৰ হাতত থকা মুদ্ৰাৰ পৰিমাণকে তাৰল্য মুদ্ৰা বোলে। অৰ্থাৎ আমি লিখিব পাৰোঁ যে তাৰল্য মুদ্ৰা হ'ল জনসাধাৰণৰ হাতত থকা মুদ্ৰাৰ পৰিমাণ, বেংকসমূহৰ শুদ্ধ চাহিদা আমানত আৰু ৰিজাৰ্ভ বেংকসমূহৰ অন্যান্য আমানত যি বিনিময়ৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰা হয়। অৰ্থাৎ বেংকসমূহৰ শুদ্ধ চাহিদা আমানত আৰু লগতে কি আছে, ৰিজাৰ্ভ বেংকসমূহৰ অন্যান্য আমানতত যি বিনিময়ৰ মাধ্যম, অন্যান্য আমানত যি আছে যি বিনিময়ৰ মাধ্যম হিচাপে কাম কৰিব পাৰে। অৰ্থাৎ তাৰল্য মুদ্ৰা মানে যিটো মুদ্ৰাৰ যিটো অংশ জনসাধাৰণৰ হাতত থাকিব বা জনসাধাৰণে কি কৰিব, বাণিজ্যিক বেংকসমূহত জমা ৰাখিব আৰু কেনেকৈ কোনখিনি টকা তেওঁলোকে বাণিজ্যিক বেংকসমূহ জমা ৰখা টকাটো আমি তাৰল্য মুদ্ৰাত ধৰিম, যিটো চাহিদা আমানত থাকিব। চাহিদা অনুসৰি তেওঁলোকে উলিয়াই আনিব আৰু লগে লগে মুদ্ৰাখিনি যিকোনো বস্তুলৈ পৰিৱৰ্তন কৰিব পাৰিব, সেইটো হৈছে তাৰল্য মুদ্ৰা। তাৰল্য মুদ্ৰা মানে মুদ্ৰাক যদি আমি অন্য সামগ্ৰীলৈ লগে লগে পৰিৱৰ্তন কৰিব পাৰোঁ তাকে তাৰল্য মুদ্ৰা বুলি কোৱা হয়। তেতিয়া ইয়াৰ ডেফিনেশ্যন লিখিব লগাটো কি হৈছে, আপোনালোকে পৰীক্ষাত লিখিব কি, মই ইমানখিনি কথা ক'লোঁ, গোটেইখিনিটো লিখাৰ কোনো প্ৰয়োজন নাই। গতিকে আপোনালোকে লিখিব যে তাৰল্য মুদ্ৰা হ'ল জনসাধাৰণৰ হাতত থকা মুদ্ৰাৰ পৰিমাণ, বেংকসমূহৰ শুদ্ধ চাহিদা আমানত আৰু ৰিজাৰ্ভ বেংকসমূহৰ অন্যান্য আমানত যি বিনিময়ৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰা হয়, সেয়া হৈছে তাৰল্য মুদ্ৰা। ছ' ফ্ৰেণ্ডছ, ভিডিঅ'টো যথেষ্ট দীঘল হৈছে, ইমান দীঘল ভিডিঅ'টো আপলোড কৰাও মুস্কিল হ'ব আৰু আপোনালোকক চাবলৈ আপোনালোকে বৰিং পাব পাৰে। গতিকে ইমানতে ভিডিঅ'টো শেষ কৰিব বিচাৰিছোঁ। ইয়াত 20 নম্বৰ কুৱেশ্যন আৰু তাৰ পিছৰ যিখিনি কুৱেশ্যন আছে গোটেইখিনি কুৱেশ্যন আমি নেক্সট পাৰ্টত আলোচনা কৰিম। ছ' সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো সামৰণি মাৰিলোঁ। আৰু তাৰ আগতে এটা কথা উল্লেখ কৰিছোঁ যে আপোনালোকে ভিডিঅ'টো যদি ভাল পাইছে, আপোনালোকৰ সহায়ক হৈছে, তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব, লগতে নিজৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰক ভিডিঅ'টো, আৰু যিখিনি ভিডিঅ'ত কুৱেশ্যন সোধা হৈছে তাৰ এনচাৰসমূহ আপোনালোকে কমেণ্টত দিয়ক। তাৰে কামনা কৰি ভিডিঅ'টো সামৰণি মাৰিলোঁ। ধন্যবাদ।